So hey guys, good morning to PM Lux. Guys, যোৱা কালি মোৰ লগত এটা বহুত বেয়া ঘটনা ঘটিলে। মোৰ স্কুটিখন যোৱা কালি মোৰ ঘৰৰ তলৰ পৰাই চুৰে গ'লো। চ' কি কৰিম, কালি দিনটো মোৰ কাৰণে বেয়া আছিল। আৰু প্লাছ মই মোৰ স্কুটিখন মই ৰেপিডত লগাইছিলোঁ। এতিয়া ধৰক এতিয়া আপোনাৰ নিচিনা মই কেইদিনৰ কাৰণে মই যেতিয়ালৈকে এখন বেলেগ স্কুটি ল'ব নোৱাৰোঁ তেতিয়ালৈকে মই ৰেপিডও মই মাৰিব নোৱাৰিম। ক্ল'জ হৈ থাকিব আৰু বেয়া লাগিছে। স্কুটিখন মোৰ ঘৰৰ তলৰ পৰাই মোৰ চুৰ হৈ গ'ল। কোনে নিছে সেইটো মই দেখা নাই। একচুৱেলি আমাৰ ঘৰত চি চি টিভি ফুটেজ নাছিলে। যদি চি চি টিভি ফুটেজ যদি ইনষ্টল যদি হোৱা হ'লে চাগে কমচে কম কোনে নিছে চাগে সেইটো গম পাব গ'লে। সেয়ে আৰু কালি আমাৰ চানমাৰীত থানালৈ গ'লোঁ। চানমাৰী থানাত গৈ পেলাই ৰিপৰ্ট দিলোঁ আৰু ৱাৰ্ণপুট ফটো ৰুমলৈ কল কৰি পেলাই গোটেইখিনি ডিটেইলছ জনোৱা হ'ল। চ' সিহঁতি এতিয়া এনেকৈ কৰে নকৰে এতিয়া পুলিচৰ হাতত হ'লে কথা হয়। এতিয়াতো সিহঁতি কৈছে যে আমি স্কুটিখন উলিয়াই পেলাই দিম। এটা যোনটো যদি ফৰ্মেলিটিজ হয় সেইটো সিহঁতি কৰি গৈছে। যোৱা কালিৰ পৰা মোৰ মনটো একদম ডাউন হৈছে। কাৰণ চব টাইমতে চব কামত ধৰক গাড়ীখন লৈ যোৱাটো দুঘণ্টা মানুহ কৰে ছিকিম। ইমান ভিৰ জাম জট, স্কুটি বা বাইক থাকিলে কি ভাল মানে তাত কেনেকৈ এটা কামত যাব হ'লেও যাব পাৰি। এতিয়া গাড়ীখন লৈ যাম ধৰক বিষ পাইছে, পাৰ্কিং কৰা বহুত দিগদাৰ, মুখটো অফ হৈ আছে। যদি নিছে মই ভাল কাম কৰা নাই, মই মোৰ একদম মনৰ পৰা অন্তৰ পৰা হওক অভিশাপ দিছোঁ যাতে তাৰ কিবা এটা নহয় কিবা এটা নিশ্চয়তা দুৰ্ঘটনা হ'ব। কাৰণ মোৰ নিজৰ মোৰ মানুহে যেতিয়া আপোনাৰ যেতিয়া মুখৰ পৰা যেতিয়া ভাত যেতিয়া কাঢ়ি লৈ যায় তেতিয়া আপোনাৰ কি হয় ফিল চিউৰে সেনেকৈ মোৰ মুখৰ পৰা এখন মোৰ গাড়ী এখন মোক কাঢ়ি লৈ গুচি গৈছে। সেইকাৰণে মই তাক অন্তৰাই দি তাক মই অভিশাপ দিছোঁ। আৰু এইকেইদিনমান ভিতৰতে যাতে কিবা এটা নহয় কিবা এটা ৰিজাল্ট ওলায়, স্কুটিৰ পৰাই ওলাই তাক। চ' এই গাইজ, থেংক ইউ ভেৰি মাছ, কিপ ৱাটছিং। আৰু ভিডিঅ'টো কেনেকুৱা লাগিল কি লাগিল কাইণ্ডলি মোক কমেণ্ট কৰি দিব জনাব। এণ্ড লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। থেংক ইউ গাইজ।